গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে সদায় লৈ অহাৰ দৰে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতান্ত। বন্ধুসকল, আজি 28 জুন 2019 চনৰ শুক্ৰবাৰ, 1426 ভাস্কৰাধ্য আৰু 1941 সপ্তাব্দ, তিথি বন্ধুসকল কৃষ্ণা দশমী তিথি, নক্ষত্ৰ অশ্বিনী নক্ষত্ৰ, জন্মৰাশি বন্ধুসকল হ'ব আজি মেঘ ৰাশিৰ জন্মৰাশি। আৰু আজি বন্ধুসকল সূৰ্য উদয় হ'ব 4:34 আৰু সূৰ্য অস্ত যাব 6:20। তেতিয়াহ'লে আহক বন্ধুসকল আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰম্ভ কৰাৰ আগতে বন্ধুসকল ক'ম, ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। তেতিয়াহ'লে বন্ধুসকল আমি পোনপ্ৰথমে আহিছোঁ মেঘ ৰাশিলৈ। মেঘ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰৰ পৰা মূল্যৱান বস্তু হেৰাব পাৰে আজি আপোনালোকৰ, আৰু চাকৰিয়ালসকলৰ দায়িত্ব বাঢ়িব। স্বাস্থ্যজনীয় সমস্যাত বন্ধুসকল ভুগিবলগীয়া হ'ব পাৰে। সন্তানৰ ভুলৰ কাৰণে বন্ধুসকল আজি বন্ধুসকল সন্মান লাঘৱ হ'ব পাৰে। তাৰপিছতে বন্ধুসকল ক'ম, ঘৰত কাৰোবাৰ ব্যক্তিৰ দুখৰ খবৰ আহিব পাৰে, তাৰ লগে লগে সন্তানৰ বন্ধুসকল আজি ইমান শুভ নহয়। তাৰপিছত আহিছোঁ বন্ধুসকল আমি বিষ ৰাশিলৈ। বিষ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ দূৰ ভ্ৰমণ নকৰাই ভাল, আৰু তাৰ লগে লগে বন্ধুসকল আপোনালোকৰ চাকৰিয়ালৰ বেয়া দেখা নাযায়। নিজৰ লোকৰ কোনো সদস্যৰ আনন্দ দিব বন্ধুসকল, আৰু কাৰোবাৰ লোকৰ বন্ধুসকল আপোনালোকৰ সহায় সহযোগিতা পাব পাৰে। বিদ্যাত আশা কৰা মতে ফল হোৱাৰ যুগ আছে বন্ধুসকল, আৰু তাৰ লগে লগে বিভিন্ন ধৰণৰ শিল্পী সংস্কৃতিৰ লগত জড়িত ব্যক্তিসকলৰ উন্নতিৰ যুগ। চিত্ৰশিল্পী সাহিত্যিকসকলৰ হয় বন্ধুসকল, যোনসকল লোক চিত্ৰশিল্পী আৰু সাহিত্যিক হয় তেওঁলোকৰ আজি বৃদ্ধি পাব, খ্যাতি বৃদ্ধি পোৱা দেখিবলৈ পোৱা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ চাকৰি বা আন কোনো ব্যৱসায় আপোনালোকৰ বাধা আছে আজি, কিন্তু মনত বল আৰু সাহস ৰাখিলে বন্ধুসকল আজি আপোনালোকে অলপ হ'লেও আগবাঢ়ি যাব পাৰিব। যান বাহন ক্ৰয় কৰিব পাৰে বন্ধুসকল আজি আপোনালোকে। কিছু মাংগলিক কাৰ্যৰ যোগদান কৰিব পাৰে হয় বন্ধুসকল। তাৰপিছতেই বন্ধুসকল কম, নিবনুৱা সমস্যাৰ কাৰণেও দিনটো আশাৰ পথ দেখিবলৈ পোৱা যায়, আৰু উচ্চ শিক্ষাৰ লাভ বা বিদেশ শিক্ষাৰ লাভ যোগ দেখিবলৈ আপোনালোকৰ পোৱা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলে খং উঠা কাম কৰিব নালাগে আজি, কাৰণ বন্ধুসকল আজি আপোনালোকৰ খংটো সোনকালে উঠা দেখিবলৈ পোৱা যায়। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ আজি বন্ধুসকল ভাল খবৰ, ধনত ভালেই দেখা যায়, উপাৰ্জন পথ পচন্দ হ'ব বন্ধুসকল, আৰু তাৰ লগে লগে বিয়া বাৰুৰ ক্ষেত্ৰত ভাল ফলদায়ক আজি নহ'ব পাৰে, নিবনুৱাৰ ভাল বুলি ক'ব পাৰি, আৰু বন্ধুৰ সংখ্যা আজি বন্ধুসকল আপোনালোকৰ বাঢ়িব। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰত মাংগলিক অনুষ্ঠান আৰু অতিথিৰ আগমন দেখিবলৈ পোৱা যায়। কৰ্ম আৰু সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি, দাম্পত্যত ভাল নহয়, আৰু তৰ্ক বিতৰ্কত বন্ধুসকল আজি লিপ্ত নহ'ব আপোনালোকে। সন্তানৰ বেয়া নহয়, উপাৰ্জন ভাল হ'ব, ভ্ৰমণ ৰদ কৰক, প্ৰেমত আশাবাদী দেখিবলৈ পোৱা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি কন্যা ৰাশিলৈ। কন্যা ৰাশি আৰম্ভ কৰাৰ আগতে বন্ধুসকল ক'ম, ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। তেতিয়াহ'লে আহক বন্ধুসকল আমি কন্যা ৰাশিটো জানি লওঁ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ফুৰা চকাত অলপ সাৱধানতা অৱলম্বন কৰক। আন দিশত পাৰিবাৰিক ভাল হ'লেও বন্ধুসকল কোনো সমস্যাই বন্ধুসকল আৱৰি ধৰিব পাৰে। চুবুৰীয়াৰ লগত বন্ধুসকল হোৱা ঝামেলাৰ মাৰ কাটিব আজি, তাৰ লগে লগে প্ৰেমত মধ্যম, কৰ্মত ৰদ বতাহ, আৰু পাৰিবাৰিকত বন্ধুসকল আপোনালোকৰ দিনটো ভাল দেখিবলৈ পোৱা যায়।
তাৰপিছতে আহিছোঁ বন্ধুসকল আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ উচ্চ শিক্ষাৰ মান বজাই ৰাখিবলৈ তুলা ৰাশিলৈ আহিছোঁ, উচ্চ শিক্ষাৰ মান বজাই ৰাখিবলৈ চেষ্টা কৰক। কৰ্মপ্ৰাপ্তিৰ কাৰণে দিনটো বেয়া নহয়। চাকৰিয়ালসকলৰ মধ্যম অৱশ্যে বদলি হ'ব পাৰে, ঘৰুৱাত ভালেই বুলি ক'ব পাৰি। তাৰ লগে লগে যান বাহন আদি ক্ৰয় কৰিব পাৰে। স্বাস্থ্যৰ মধ্যমীয়া, প্ৰেমত চিন্তা থাকিব। তাৰপিছত আহিছোঁ বন্ধুসকল আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ কৰ্মক্ষেত্ৰত সন্মান প্ৰাপ্তিৰ যুগ, ব্যক্তিত্ব বাঢ়িব বন্ধুসকল, সুনামো বৃদ্ধি হ'ব, কৰ্মত মধ্যম আৰু মানসিক চাপ বাঢ়িব পাৰে। তাৰ লগে লগে শাৰীৰিক ভাল নহ'ব পাৰে দিশত বন্ধুসকল লিভাৰ বা মগজুৰ ৰোগ বৃদ্ধিসকলৰ আজিৰ দিনটোৰ ভাল, প্ৰেমত আনন্দ দেখিবলৈ পোৱা যায় আজি। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক ক্ষেত্ৰত উন্নতিৰ যুগ, শিক্ষাত বৰ ভাল দেখা নাযায়, বাধা বিঘিনি থাকিব পাৰে। আৰ্থিকত ভাল, ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত মধ্যম বুলি ক'ব পাৰি। শত্ৰুৱে ক্ষতি কৰিব পাৰে, ভ্ৰমণ বন্ধুসকল নহ'ব পাৰে। সন্তানৰ মধ্যমীয়া, তাৰ লগে লগে দাম্পত্যত মধ্যমীয়া, প্ৰেমত গতানুগতিক দেখিবলৈ পোৱা যায় আপোনালোকৰ। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ৰাজহুৱা কামত বিশেষ সন্মান প্ৰাপ্তিৰ যুগ দেখিবলৈ পোৱা যায়। নতুন মাটি আদি ক্ৰয় কৰিব পাৰে। স্ত্ৰীৰ স্বাস্থ্যৰ প্ৰতি অকণমান চকু ৰাখক আপোনালোকে, আৰু মনত আজি আশাবাদী দেখিবলৈ আপোনালোকৰ পোৱা যায়। মনটো অকণমান আশাবাদী হ'ব। বিদ্যাত বাধা আছে বন্ধুসকল, ভ্ৰমণ ৰদ কৰিব পাৰে। তাৰ লগে লগে উপাৰ্জন বৃদ্ধি হোৱাৰ যুগ দেখিবলৈ পোৱা যায়। তাৰ লগে লগে বন্ধুসকল প্ৰেমত বন্ধুৰ কথা কাণ নিদিব বন্ধুসকল, আৰু আপোনাৰ প্ৰেম খুব সুন্দৰ আজি দেখিবলৈ পোৱা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত উন্নতিৰ যুগ, ৰাজহুৱা কাৰ্যত বন্ধুসকল বিশেষ দায়িত্ব বৃদ্ধি, তাৰ লগে লগে সামাজিক ক্ষেত্ৰত বন্ধুসকল আপোনালোকৰ ভাল দেখিবলৈ পোৱা যায়। সৰু সুৰা ব্যৱসায়ত বন্ধুসকল আজি আপোনালোকৰ ক্ষতি হ'ব পাৰে। আগৰ বন্ধুসকল ঘটনাৰ আজি বহলিব পাৰে, আৰু কোনো লোকে আজি আপোনাক সহায় কৰা দেখিবলৈ পোৱা যায়। তাৰপিছতে আহিছোঁ বন্ধুসকল মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত শুভ আৰু পূৰ্ৱৱৰ্তী বিশেষ ভ্ৰমণ আজি আপোনালোকৰ হ'ব পাৰে, আৰু পাৰিবাৰিক দায় দায়িত্বৰ বৃদ্ধি দেখিবলৈ পোৱা যায়। ভৰিৰ বিষ, কঁকালৰ বিষ আদি বেমাৰত ভুগিব পাৰে আজি বন্ধুসকল। প্ৰেমত ভাল, বন্ধুত্বৰ পূৰ্ণ মনোভাৱ থাকিব বন্ধুসকল। তাৰ লগে লগে বিবাহৰ বিশেষ আগভাগ পাব পাৰে। বিদ্যাৰ্থী আৰু নিবনুৱাসকলৰ কাৰণে আজি চেষ্টা অলপ বেছি কৰিবলগীয়া হ'ব পাৰে। হয় বন্ধুসকল, আজিৰ দিনটোৰ ৰাশিফল শিতানটো ইমানেই আছিল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব, আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। তেতিয়াহ'লে বন্ধুসকল আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ পুনৰ আপোনালোকৰ ওচৰত আৰু এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ।